নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আকৌ আহিলোঁ এটা নতুন ৰেচিপি লৈ। আপোনালোকক সকলোকে ব্যঞ্জন হেঁপাহৰ চেনেলটিলৈ স্বাগতম জনাইছোঁ। আজি মই বনাব লৈছোঁ মেগী। আমাৰ সৰু ল'ৰা ছোৱালীবিলাকৰ সকলোৰে প্ৰিয়, নহয়নে বাৰু? ডাঙৰখিনিও খাই অৱশ্যে বেয়া নাপাওঁ। আজি মই বনাব লৈছোঁ মেগী, অকণমান বেলেগ ষ্টাইলত। যিহেতু সৰু ল'ৰা ছোৱালীবিলাকে চব্জি নাখায়, নহয়নে বাৰু? যিকোনো চব্জি দেখিলেই সিহঁতৰ মুখ কোচ খায়। সেয়ে আজি মই অকণমান নতুন ষ্টাইলত মেগী আৰু চব্জি মিক্স কৰি বনাব লৈছোঁ। এতিয়া আহকচোন চাওঁ কেনেকৈ বনাওঁ আৰু কি কি লাগিব ইয়াৰ কাৰণে। ইয়াৰ কাৰণে মই প্ৰথমতে লৈছোঁ 2টা ডাঙৰ মেগী পেকেট। মই লৈছোঁ লগতে পিঁয়াজ, বিলাহী এটা গুটিখিনি আঁতৰাই মিহিকৈ কুটি লৈছোঁ, বন্ধাকবি মিহিকৈ কুটি লৈছোঁ, গ্ৰীণ মটৰ লৈছোঁ আৰু লগতে অমিতা কেইটুকুৰামান, গাজৰ আৰু আলু সৰু এটা কাটি বইল কৰি লৈছোঁ। কেৰাহীত তেল গৰম হোৱাৰ পাছত মই দিছোঁ নহৰু, তাৰপিছত দিছোঁ পিঁয়াজখিনি দিছোঁ। পিঁয়াজখিনি অকণমান ৰঙচুৱা হোৱাকৈ ভাজিছোঁ। পিঁয়াজখিনি অকণমান ৰঙচুৱা হোৱাৰ পাছত দিছোঁ বিলাহী, লগতে দিছোঁ মিহিকৈ কুটা বন্ধাকবিখিনি। এতিয়া 2-3 মিনিটমান ভাজি ইয়াত বাকী থকা চব্জিখিনি দি দিছোঁ। চব্জিখিনি দিয়াৰ পাছত ইয়াত দিছোঁ অকণমান হালধি আৰু লগতে দিছোঁ অকণমান নিমখ মই কমকৈ দিছোঁ। আগতে বইল কৰোঁতে নিমখ অকণমান দিছিলোঁ অমিতা আৰু আলুখিনিত। এতিয়া অকণমান সময় ভাজি ল'ম। ভাজি লোৱাৰ পাছত ইয়াত মই অকণমান গৰম পানী দিছোঁ। এয়া গৰম পানীখিনি দিয়াৰ পাছত এখন মেচাৰ লৈ ভেজিটেবল মেচাৰ এখন লৈ ভালকৈ এইখিনি মেছ কৰি ল'ম। এয়া এনেকৈ ভালকৈ মেছ কৰি ল'ম। ভালকৈ মেছ কৰি লোৱাৰ পাছত ইয়াত মই মেগী মছলা 2 পেকেট মেগীৰ 2 পেকেট মছলা ইয়াত দি দিছোঁ। এয়া সেইখিনি দিয়াৰ পাছত ভালকৈ অকণমান দেৰি ভাজিম। ভালকৈ ভাজি হোৱাৰ পাছত ইয়াত মই 2 কাপ গৰম পানী দিম। দুকাপ গৰম পানী দি যেতিয়া উতল আহিব মেগীখিনি দি দিম মই। মেগীখিনি ভালকৈ মিহলাই এতিয়া ঢাকোনখন 2-3 মিনিটমানৰ কাৰণে বন্ধ কৰি দিম। এয়া আমাৰ ভেজিটেবলৰ লগত মেগী ৰেডি হৈ গ'ল। খুবেই ভাল হয় খাবলৈ আৰু খুব হেল্ডিও হয়। আকৌ আহিম এটা নতুন ভিডিঅ' লৈ। আজিলৈ আহোঁ। আশা কৰিছোঁ আপোনালোকেও যেন বনাই খায়। ধন্যবাদ।